ক'ৰ'ণা মহামাৰীয়ে পুনৰ সমগ্ৰ বিশ্বৰ লগতে অসমতো এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। এনেকুৱা এটা সময়ত সমগ্ৰ অসমৰ ৰাইজে অতি সজাগ সচেতন হৈ থকাটো অত্যন্ত প্ৰয়োজন। কাৰণ এই মুহূৰ্তত সমগ্ৰ পৃথিৱীজুৰি ক'ৰ'ণা মহামাৰীৰ যিটো ছেকেণ্ড ৱেভ, যিটো দ্বিতীয় ঢৌ, এই ঢৌৱে এক অতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে। সমগ্ৰ পৃথিৱীবাসী ৰাইজৰ লগতে ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ত আৰু অসমত অতি এটা ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। গতিকে মই এই সময়ত সমগ্ৰ অসমবাসী ৰাইজৰ প্ৰতি মই আহ্বান জনাইছোঁ যাতে সকলোৱে সজাগ হৈ থাকে, সচেতন হৈ থাকে আৰু সকলো ধৰণৰ স্বাস্থ্য সম্পৰ্কীয় বিধি যাতে সকলোৱে পালন কৰে। ৰাইজৰ প্ৰতি মোৰ আহ্বান, সকলোৱে যাতে মাস্ক পৰিধান কৰে, সকলোৱে নিজৰ হাতসমূহ চেনিটাইজ কৰি যাতে থাকে, সামাজিক দূৰত্ব যাতে অক্ষুণ্ণ ৰাখে, বিভিন্ন ধৰণৰ জনসমাগম বা বিভিন্ন ধৰণৰ মানুহৰ মাজত ভিৰৰ মাজত যাতে ৰাইজে অৱস্থান নকৰে, তাৰ কাৰণে সকলোৰে প্ৰতি আহ্বান জনাইছোঁ। তাৰ লগে লগে চৰকাৰী সংস্থাসমূহে বা বিশ্ব স্বাস্থ্য সংস্থাই যিবোৰ স্বাস্থ্য সম্পৰ্কীয় নীতি নিৰ্দেশনা আগবঢ়াইছে, সকলো নীতি নিৰ্দেশনা পালন কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। অসম চৰকাৰেও বিভিন্ন ধৰণৰ SOP তেওঁলোকে ঘোষণা কৰিছে। সকলো ধৰণৰ আহ্বান, বিভিন্ন নীতি নিৰ্দেশনা যাতে অসমৰ জনসাধাৰণে পালন কৰে, কাৰণ নিজকে বচাই ৰখাৰ উপৰিও সমাজখনক, অসমখনক বচাই ৰখাৰ দায়িত্ব প্ৰতিগৰাকী নাগৰিকৰ আছে। কাৰণ এই মুহূৰ্তত এই যিটো ভাইৰাছ, ইয়াৰ চৰিত্ৰ ঘনে ঘনে সলনি হৈছে। তাৰ উপৰিও বিভিন্ন ধৰণৰ ভেকচিনেশ্যনৰ ব্যৱস্থা কৰাৰ পাছতো কিন্তু যেনেকুৱা ধৰণৰ ইয়াৰ পৰা সহায় সহযোগিতা পাব লাগে বা যেনেকুৱা ধৰণৰ যোগাত্মক ফলাফল পাব লাগে, সেইও পৰিলক্ষিত হোৱা নাই। গতিকে আমাৰ এতিয়া প্ৰাথমিক দায়িত্ব হ'ল আমি সকলোৱে সজাগ সচেতন হৈ থকা, স্বাস্থ্য সম্পৰ্কীয় সকলো বিধি অৱলম্বন কৰা, তাৰ লগে লগে আন মানুহকো এই সম্পৰ্কত সজাগতা সৃষ্টি কৰাটো আমাৰ সকলোৰে দায়িত্ব। গতিকে আহক ৰাইজ, আমি সকলোৱে সজাগ হৈ থাকোঁ, সচেতন হৈ থাকোঁ, নিজক বচাওঁ, লগতে আনকো বচাওঁ আৰু সমাজখনক যাতে এই ভয়াৱহ মহামাৰীৰ পৰা আমি সকলোৱে বচাই তুলিব পাৰোঁ বা সকলোৱে আমি প্ৰতিৰোধ কৰিব পাৰোঁ, তাৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ।